morning, evening 6 to morning 6. This is the product, sir. 12 hours. Sir, as the Raimana National Park. ইয়াত উপদেন কৰিছে ইয়াত বিষয়ে আপুনি কি মেছেজ দিব মেছেজটো সবৰ আগত ক'বলৈ যদি যাওঁ তেনেহ'লে আমি বি টি আৰ বাকী ৰাইজ খুবেই আনন্দিত আজি আজি আমাৰ অসম চৰকাৰৰ বন বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়া আহি উপস্থিত হৈছে আমি আমাৰ বি টি আৰ চৰকাৰ ফালৰ পৰা আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিটো নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ হৈছে ৰাইমন নেশ্যনেল পাৰ্ক এইটো যিটো অহা দিনত আমি গ্লোবেলাইজড ভালকৈ ৰিকগনাইজ কৰিব পাৰোঁ আৰু পৰ্যটকবিলাক বিভিন্ন দেশৰ পৰা পৰ্যটক আহি পেলাই ইয়াতে যাতে এনজয় কৰিব পাৰে আৰু এইটো আমাৰ দায়িত্ব আৰু অহা দিনত আমি এই ৰাইমনা ফৰেষ্ট আৰু মানস নেশ্যনেল পাৰ্ক দুটা পাৰ্কে অহা দিনত আমি বি টি আৰ চৰকাৰ ধুনীয়াকৈ আগবঢ়াই লৈ যাম তো সেইকাৰণে সৰ্বপ্ৰথমে ক'ব বিচাৰোঁ এই ৰাইমনা ফৰেষ্ট বহুত ডাঙৰ এৰিয়ালৈ এইটো মানে ঘেৰা আৰু বিভিন্ন প্ৰজাতিৰ পখিলা হওক কণা হওক বান্দৰ হওক হৰিণ হওক সব ইয়াতে আছে তো সেইকাৰণে আজি এটা ধুনীয়া পৰ্ব আজি 10 জুন এইটো আমাৰ কাৰণে এটা ডাঙৰ এচিভমেণ্ট মনত থাকিব তো সৰ্বশেষত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ প্ৰমোদ বৰা ডাঙৰীয়া নেতৃত্বত যিটো আমাৰ দ্বিতীয় চৰকাৰ এইটো অহা দিনত যাতে আমি ভাল কাম কৰিব পাৰোঁ আৰু বিভিন্ন দেশৰ পৰ্যটক যাতে ইয়াতে আহি এনজয় কৰিব পাৰে ফুৰিব আহিব পাৰে প্ৰকৃতি চাব পাৰে সেইটোৱে আশা ৰাখিছোঁ থেংক ইউ আধা ঘন্টা।